তোমাৰ মা দেউতা আহি নাপালে দেখোন? ওচৰতে বহি থকা সুকন্যাক সামান্য অবাক হৈ সুধিলে বলভদ্ৰই। এডমিশ্যন আৰম্ভ হৈ যোৱাৰ পিছতো সুকন্যাৰ মাক দেউতাক এজনো অহা নাই। ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকেৰে ঠাহ খাই থকা হলঘৰটোৰ সন্মুখৰ ফালৰ আসনত বহি আছে অদিতি, কাজৰী, কস্তুৰী, সুকন্যা, অসমী আৰু বলভদ্ৰ। কলেজৰ পুৰণি ছাত্ৰীৰ সৰপ্ৰতিভতাৰে কস্তুৰী আৰু অসমীৰ লগত কথা পাতি আছিল সুকন্যাই। বলভদ্ৰৰ প্ৰশ্ন শুনি মুখ ঘূৰাই চাই হাঁহিলে। মা দেউতাকবোৰ পইচাৰ বেগ হিচাপেহে আহে, বেগটো মোকেই দি দিছে, তেওঁলোকৰ ইম্পৰ্টেণ্ট কাম আছে আংকল। মোক আংকল নুবুলিবা, খুৰা বা মামা বুলিবা, সুকন্যাৰ মন্তব্যত থতমত খাই অন্য প্ৰসংগলৈ গুচি গ'ল বলভদ্ৰ। ঠিক আছে, মামা ক'ম। আপোনাৰ ছোৱালীৰ নাম অসমী কিয় ৰাখিলে? প্ৰসংগান্তৰলৈ গুচি গ'ল সুকন্যাও। বলভদ্ৰই কিবা কোৱাৰ আগতে তাই আকৌ কৈ উঠিল, অসমী, অসম মুভমেণ্টৰ মেমৰি নহয়। আই বেট এইটোৱেই ৰিজন হয়নে নহয় আংকল, আই মিন মামা? হয়, তুমি বহুত কথা বুজি পোৱা দেখিছোঁ, আচৰিত হৈ ক'বলৈ গৈ হাঁহি পেলালে বলভদ্ৰই। অবিনাশৰ ছোৱালীজনীক মৰম লাগিছে বলভদ্ৰৰ। অবিনাশ মধুমিতাৰ দৰে নহয়, স্পষ্টবাদী, অহংকাৰহীন, সহজ, ডাঙৰ মানুহ ডাঙৰ মানুহ যেন নালাগে। বুজি চবেই পায় আংক, আই মিন মামা, ক'ব হেনো খোজে, মই কৈ দিওঁ। কস্তুৰীয়ে কয় ফটামুখ। ফটামুখটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিলে কি হ'ব? ব্ৰকেন মাউথ, ইয়াহ, এইটোৱে হ'ব। কি কৌ কস্তুৰী? হাঁহি উঠিলে সুকন্যাই। ওচৰ পাজৰৰ মানুহবোৰে ঘূৰি চোৱা দেখি লাজত ৰঙা চিঙা পৰি কস্তুৰীয়ে ক'লে, মনে মনে থাক না, ইমান বক, নাম এনাউন্স কৰিলে গমি নাপাবি। আণ্টি নাই নেকি? কস্তুৰীক ঠেলা এটা মাৰি সুকন্যাই আকৌ হাঁহি উঠিল অনুচ্চ সুৰত। অদিতিয়ে সুকন্যালৈ চালে, তীক্ষ্ণ পৰ্যবেক্ষকৰ অন্তৰ্ভেদী দৃষ্টিৰে চাই পঠিয়ালে সুকন্যাৰ উজ্জ্বল মুখলৈ। অবিনাশ কলকাতালৈ ব্যৱসায়িক কামত গৈছে, মধুমিতা এন জি অ'ৰ কামত কোনোবা গাঁৱলৈ গৈছে, যোৱাৰ আগতে অদিতিক দেখা কৰি গৈছে। চাবা অদিতি, তুমি আছা যেতিয়া মই নিশ্চিত, নগ'লে নহয়, মিডিয়াৰ মানুহ আহিব, এই কভাৰেজ মিছ কৰিলে অসুবিধা হ'ব, ময়ে শ্বেয়াৰ পাৰ্চনটো সুকন্যাৰ হাতত টকা দি দিম, কম চম হ'লে মেনেজ কৰিবা। অদিতিয়ে একো কোৱা নাছিল। কেনে লাগিছে বাৰু সুকন্যাৰ মাক দেউতাকৰ এই দায়িত্বহীনতা অথবা উপেক্ষা দেখি কেনে লাগিছে? দুখ লাগিছে, ক্ষুব্ধ হৈছে, অভিমান হৈছে, দেখি একো বুজা নাযায়। অলকেশে কৈছিল, মা, মোৰ নাম কৈছে। কস্তুৰী থিয় হ'ল, ফাইলটো বুকুত সাৱতি আগবাঢ়ি গ'ল মঞ্চলৈ। আজি অদিতিয়ে ছুটি লৈছে, এডমিশ্যনত আজি জয়শ্ৰী বৰা আৰু মানৱেন্দ্ৰ আছে। অদিতিয়ে একান্ত মনে কস্তুৰীয়ে এডমিশ্যন লোৱা চাই থাকিল, ভিতৰত সংজ্ঞাহীন আৱেগে থৌকি বাথ লগাইছে, অপৰিসীম মমতাৰে উপচি পৰিছে মনটো কস্তুৰীৰ প্ৰতি। অনেক বছৰ আগৰ দৰে আৱেগিক হৈ পৰিছে অদিতি। সঁচা, কিমান যে আৱেগপ্ৰৱণ আছিল সেই অদিতি, আন্দোলনৰ আগশাৰীৰ কৰ্মী, কলেজীয়া ছাত্ৰী অদিতি। আন্দোলনকাৰী প্ৰতিজন সহকৰ্মীৰ প্ৰতি কিমান ভালপোৱা, কিমান শ্ৰদ্ধা আছিল অদিতিৰ। আন্দোলনৰ পৰৱৰ্তী দিনবোৰত একো একোটা বাৰিষাই যেতিয়া গৰাখহনীয়াৰ সৃষ্টি কৰিছিল, অদিতিৰ শ্ৰদ্ধা আৰু বিশ্বাসত কিমান কষ্ট পাইছিল সেই আৱেগপ্ৰৱণ অদিতিয়ে। এজন এজনকৈ কিমানজন যে অদিতিৰ শ্ৰদ্ধাৰ স্বৰ্গৰ পৰা খহি পৰিল, কতজনে যে অদিতিক দিলে বিশ্বাস ভংগৰ যন্ত্ৰণা, মুখভংগৰ হতাশা। কিন্তু সেই যন্ত্ৰণা আৰু হতাশাই জানো সকলোখিনি, অদিতিৰ জমাৰ ঘৰত জানো একো নাই। সঁচাকৈ এই যে ওচৰত বহি আছে বলভদ্ৰ, এই বলভদ্ৰৰ দৰে আৰু অনেকেই জানো জ্বলাই ৰখা নাই আস্থা আৰু বিশ্বাসৰ বন্তিগছ, আত্মীয় নহয়ো পৰমাত্মীয়ৰ অনুভূতি প্ৰদান কৰা নাই জানো বলভদ্ৰই, শুভংকৰে, অলকেশে আৰু অনেক অনেক সতীৰ্থই কৰিছে কৰিছে। নকৰা হ'লে অদিতি কিজানি বিনষ্ট হৈ গ'লহেঁতেন, স্বাৰ্থান্ধ মানুহৰ যান্ত্ৰিকতাৰ মাজত উশাহ বন্ধ হৈ মৰি গ'লহেঁতেন অদিতি। প্ৰথমতেতো মৰি যাব যেনেই লাগিছিল অদিতিৰ,
চুক্তি স্বাক্ষরিত হওয়ার লগে লগে হঠাৎ যেন সলনি হয়ে গৈছিল দৃশ্যপট। আন্দোলনকালত অর্থহীন হয়ে যাওয়া নিয়ম আর রীতি নীতিবুরে প্রবল পরাক্রমে অদিতিক আক্রমণ করবলে খেদি আহিছিল। আত্মীয়হীন অদিতি তেতিয়া দুর্বার আন্দোলনকারী অদিতি চৌধুরীর ঠাইত এজনী অভিভাবকহীন গাভরু ছোৱালী হয়ে পড়ছিল। অদিতির সতীর্থ সকল হয়ে পড়ছিল একু একুজন অবিবাহিত সামাজিক পুরুষ। সেই পুরুষ সকলের লগত অদিতির বন্ধুত্ব তেতিয়া নীতিভঙ্গকারী সম্পর্কত পরিণত হয়েছিল অবিনাশ হাজরিকাহতর দরে সমাজনিষ্ঠ পরিয়ালবুরৰ কারণে। অদিতির ভরির তলত মাটি নাছিল, নিজৰ পৰিয়াল নাছিল, উচ্চ শিক্ষা নাছিল, চাকরি নাছিল, একো নাছিল, আছিল মাত্র এটা গাভরু শরীর। সেই গাভরু শরীরটলৈ বিপাঙত পৰিছিল অদিতি, দুমজাত পৰিছিল। চন্দন, অলকেশ, শুভঙ্কর, আদিত্য, প্রভাকরহত অদিতির ওচৰত আছিল, সাহসেরে আছিল, কিন্তু সেই সাহসর কারণে অদিতি আৰু বর্মহীন হৈ পৰিছিল। তাই পাটনার পৰা সুস্থ হৈ উভতি অহার ঠিক আগে আগে অসম চুক্তি সম্পাদিত হৈছিল। সেই আনন্দ উত্তাল পরিবেশের মাজত গুৱাহাটীত উপস্থিত হৈ অদিতিয়ে ঠিক কৰিব পৰা নাছিল কত থাকিব, কলৈ যাব। চন্দনহতে আলোচনা কৰি তাইক অলকেশৰ ঘৰত ৰখাৰ সিদ্ধান্ত লৈছিল। অদিতিক বৌয়েকহতৰ হাতত দি নিশ্চিন্ত মনেৰে কামত ব্যস্ত হৈ পৰিছিল অলকেশ। বৌয়েকহেঁতে কেনেকৈ অদিতিক প্ৰতি মুহূৰ্ততে সমাজৰ নিয়মৰ সহায় লৈ কটুক্তিৰে থকা হৰকা কৰিছিল অলকেশে জনা নাছিল, আজিও নাজানে। জানিছিল চন্দনে, অদিতিৰ প্ৰতি এক অন্য অনুভৱত বুৰ গৈ থকা চন্দনে। চন্দনৰ অসীম যত্ন, অসীম আগ্ৰহ আৰু দায়িত্ববোধৰ ওচৰত হাৰি গৈছিল অদিতি, হাৰি গৈছিল পৰিস্থিতিৰ ওচৰত। চন্দনে অদিতিক সসন্মানে লৈ গৈ দিশপুৰৰ মন্ত্ৰী নিবাসত পত্নীৰ মৰ্যাদাৰে প্ৰতিষ্ঠিত কৰিছিল। তাৰ পিছতেই পৰিস্থিতি সলনি হৈ গৈছিল। অদিতিৰ আত্মীয় স্বজনবোৰে আত্মীয়তাৰ দাবী লৈ অদিতিহঁতৰ ঘৰলৈ আহিবলৈ আৰম্ভ কৰিছিল। অলকেশৰ বায়েকহঁতৰ চকুত বিদ্ৰূপৰ সলনি জ্বলিবলৈ আৰম্ভ কৰিছিল ঈৰ্ষাৰ জুই। সেই জুই ঢাকি এসময়ত আশ্ৰয় দিয়াৰ অধিকাৰত চন্দনৰ কোৱাৰ্টাৰলৈ আহি বিভিন্ন দাবীৰে ব্যতিব্যস্ত কৰি তুলিবলৈ আৰম্ভ কৰিছিল। অদিতি জয় হৈছিল। অপমানৰ নৰকৰ পৰা ঈৰ্ষাযোগ্য হিংসাখনত অদিতিক প্ৰতিষ্ঠা কৰিছিল চন্দনে। সেই হিংসাখনত বহি সুখী আৰু সন্তুষ্ট হ'ব নোৱাৰিলে অদিতি। নামি আহিল অলস দিনাংকৰ পৰা যন্ত্ৰণাৰ কুৰুক্ষেত্ৰলৈ। কিয় এনে হ'ল, কিয় এটা সহজ জীৱন নহ'ল অদিতিৰ? এটা অনায়াস প্ৰাচুৰ্য ভৰা জীৱনে কিয় দিব নোৱাৰিলে অদিতিক সেই সন্তুষ্টি, সেই পৰিতৃপ্তি, যি এক নাৰীক বান্ধি ৰাখে সংসাৰৰ সীমাবদ্ধতাত, সংসাৰৰ আনন্দ আৰু পৰিপূৰ্ণতাৰ আনন্দত? এই প্ৰশ্ন প্ৰথমতে বহুবাৰ নিজকে কৰিছিল অদিতিয়ে, তাৰপিছত এৰি দিছিল। নিজক জাপি কুচি ভৰাই থৈ গুচি গৈছিল স্বনিৰ্বাসনলৈ। সেই নিৰ্বাসনৰ পৰা অদিতিক আকৌ মূল সুঁতিলৈ উভতাই আনিব খুজিছে অলকেশে। অলকেশে কৈছে, চোৱা, তোমাৰ চৌপাশলৈ চোৱা, তোমাৰ অতীতলৈ চোৱা, আমাৰ সকলোৰে অতীতলৈ চোৱা। সেই সময় এই সময় এক কৰি তুমি তুলি ধৰা এই দেশৰ এক খণ্ড সময়ৰ ছবি। তুমি পাৰিবা অদিতি, তোমাৰ সেই শক্তি আছে, সেই সততা আছে, নিৰপেক্ষতা আছে। তুমি অদিতি অসমীয়া হোষ্টেল ছিট নাপালে। বলুভদ্ৰৰ কথা শুনি আত্মবিস্মৃতিৰ অতলৰ পৰা উঠি আহি বিভ্ৰান্ত দৃষ্টিৰে বলুভদ্ৰলৈ চালে অদিতিয়ে। কি নাপালে? হোষ্টেল। কি ভাবি আছা? অ' হয় নেকি, সুকন্যাৰ এডমিশ্যন হৈ গ'ল? অঁ, তুমি গম পোৱা নাই, কেতিয়াবাই বাহিৰলৈ যোৱা দেখিছোঁ, অসম ষ্টেজত আছে, তাৰে পৰাই গৈছে, মানে ইংগিত দিছে, নহ'ল। কি কৰা যায়? কিবা এটা কৰিব লাগিব, আমি ঘৰলৈ উভতি গৈ ঠিক কৰিম দিয়া, আলোচনা কৰি। তুমি যি ভাল দেখা কৰিবা, প্ৰভাকৰ আহিছে, দেখিছা? হয় নেকি, ক'ত? সন্মুখত বহি থকা দেখিছিলোঁ, পুতেক আহিছে হ'বলা, নিভাও আছে, সৌৱা আগত। প্ৰভাকৰ বাহিৰলৈ গৈছে, মোক দেখি হাত জোকাৰিছিল, আহিব বোধ কৰোঁ। ল'ৰাটোৰ ছায়েন্স পঢ়াৰ মন, ছিট পোৱাৰ আশা নাই। মই কৈছিলোঁ, আমাৰ কলেজত পঢ়াৰ মন আছিল, কিবা কৰে। অদিতি আৰু কিবা কোৱাৰ আগতে কোটাৰ ছিটবোৰৰ এনাউন্সমেণ্ট আৰম্ভ হৈ গ'ল। অদিতিয়ে সন্মুখত বহি থকা নিভা আৰু
অমৰদীপলৈ চালে। বহাৰ ভংগীমাতেই বুজা যায় দুয়োজনী অত্যন্ত উত্তেজিত হৈ আছে। অলপ পিছত প্ৰভাকৰ উভতি আহিল। অদিতি আৰু বলভদ্ৰই চাই হাত জোকাৰিলে। তাৰপিছত নিভাৰ ওচৰত বহি কাণে কাণে কিবা এটা ক'লে। নিভাই উভতি চালে। প্ৰথম দিনা দেখাৰ দৰে বিৰল আন্তৰিকতাৰ আকৰ্ণ বিস্তৃত হাঁহিটো ফুটি নুঠিল নিভাৰ মুখত। এটা গম্ভীৰ সৌজন্যৰ হাঁহি মাৰি মুখ ঘূৰাই ল'লে নিভাই। অদিতিয়ে মনে মনে হাঁহিলে। নিভাই নিশ্চয় অদিতিক বেয়া পাইছে। অমৰদীপৰ এডমিশ্যনত অদিতিয়ে কোনো সহায় কৰিব নোৱাৰিলে, সহায় কৰাৰ চেষ্টাও নকৰিলে। এই ধৰণৰ গলিপথেৰে যোৱা কামবোৰ অদিতিয়ে কৰিব নাজানে, জানিলেও নকৰে। নকৰা কাৰণেই অদিতি আজি অদিত চৌধুৰী হৈ উভতি আহিছে। নকৰা কাৰণেই বহুত কিবা হেৰুৱাইছে অদিতিয়ে, বহুত কিবা পাইছেও। অদিতিয়ে আপোচৰ সূত্ৰবোৰ ভালদৰে এতিয়াও আয়ত্ত কৰিব পৰা নাই। সংঘাত এৰি চলিবলৈ শিকিছে মাত্ৰ। কাজলী অহাৰ আগতে এইখিনিও শিকা নাছিল অদিতিয়ে। আপোচ দূৰৈৰ কথা, সংঘাত এৰাই চলাৰ সুবুদ্ধিখিনিও অদিতিৰ নাছিল। থকা হ'লে হয়তো অদিতিৰ জীৱনটো বেলেগ হ'লহেঁতেন। অদিতি হয়তো অদিতি ফুকনি হৈ থাকিলহেঁতেন। সুখ শান্তিৰে ভৰা প্ৰাচুৰ্য পৰিতৃপ্তিৰে ভৰা সংসাৰৰ গৰাকী হ'লহেঁতেন অদিতি। নোৱাৰিলে। এগৰাকী আন্দোলনকাৰী হিচাপে চন্দনৰ পত্নী হ'ল অদিতি। মাত্ৰ পত্নী নহয়, আন্দোলনকাৰী পত্নী, যি প্ৰতি মুহূৰ্ততে চন্দনহঁতক লক্ষ্য কৰি থাকিল সশস্ত্ৰ আন্দোলনকাৰীৰ প্ৰতিনিধি হিচাপে। অদিতি পাৰিবনে, লিখিব পাৰিবনে দেখা বুজা শুনা কথাবোৰ? তুলি ধৰিব পাৰিবনে এই সময় সেই সময়ক আৱৰি ৰখা একখণ্ড সময়ক? অদিতিৰ আছেনে সেই স্বচ্ছ দৃষ্টি, আছেনে হিমান্দিৰিমুখ নিৰপেক্ষতা? অদিতিয়ে ক'ব পাৰিবনে দিছপুৰৰ মিনিষ্টাৰ কলনীৰ 12 নম্বৰ ঘৰটোত পোৱা আঘাতপুৰৰ কথা? লাহে লাহে চন্দনৰ পৰা দূৰ হৈ যাবলৈ ধৰা দিনবোৰৰ কথা? অদিতিৰ আজিও মনত আছে সেই গধূলিটোৰ কথা, যিদিনা অদিতিয়ে প্ৰথমটো ডাঙৰ আঘাত পাইছিল। অদিতি সাধাৰণতে ঘৰত বাহিৰা মানুহ থাকিলে বেডৰুমৰ পৰা নোলাইছিল। চন্দনক নানা কামত বিচাৰি অহা মানুহবোৰৰ লগত কথা পাতিব নোখুজিছিল। কথা পতাটো নিজৰ অধিকাৰৰ সীমাৰ বাহিৰত বুলি ভাবিছিল। সেই বিশেষ গধূলিটোত ক'ৰবালৈ যাবলৈ ওলাই আহি ড্ৰয়িং ৰুম পাৰ হৈ যাবৰ সময়ত ভিতৰত চকু পৰি থৰ হৈ গৈছিল অদিতি। ভিতৰৰ এফালে এজাক ডেকা ল'ৰা বহি আছিল আৰু আনফালে বহি আছিল প্ৰলয় গোস্বামী। নিৰস্ত্ৰ পিকেটিংকাৰীক ছত্ৰভংগ কৰিবলৈ গুলীচালনাৰ নিৰ্দেশ দি আন্দোলনৰ মাজভাগত 5 জনকৈ ডেকা ল'ৰাক হত্যা কৰিছিল এছ পি প্ৰলয় গোস্বামীয়ে। ঘূনীয়া কৰিছিল অগণন আন্দোলনকাৰীক। দুগুণ তেজেৰে জ্বলি উঠিছিল আন্দোলনকাৰীসকল। অতিথিহঁতে তেওঁক এদিন কলা পতাকা দেখুৱাই ধিক্কাৰ ধ্বনিৰে চহৰ উত্তাল কৰি তুলিছিল। অপমানিত হৈ উভতি যোৱা গোস্বামীয়ে কৈ গৈছিল, চাই ল'ম। তাৰপিছতে গ্ৰেপ্তাৰ কৰিছিল অদিতিক, গ্ৰেপ্তাৰ কৰিছিল অনেক আন্দোলনকাৰীক। অত্যাচাৰৰ ধুমুহা বোৱাই দিছিল প্ৰলয় গোস্বামীয়ে। সদৰ থানাত অ'চি ৰুমত ডি চিৰ লগত বহি প্ৰলয় গোস্বামীয়ে অদিতিক ঠিক কৰাই কটুক্তিৰে থকা হৰকা কৰিছিল। আন্দোলন আৰু আন্দোলনকাৰী সম্পৰ্কে অশ্লীল কথা কৈছিল। মুঠি মৰা হাতেৰে চিগাৰেট হুপি হুপি প্ৰলয় গোস্বামীয়ে অদিতিক কৈছিল, তহঁতৰ আন্দোলন মই ভৰিৰে গচকি পেলাম, দেখি থাকিবি কি হয়। চেলেঞ্জ কৰিছিল নে নহয় মোক, ৰাখচোন এতিয়া চেলেঞ্জ, চাওঁ কিমান হিম্মত। দেশপ্ৰেমিক, দেশপ্ৰেম মুখেৰে উলিয়াই দিম তহঁতৰ, চিনা নাই মোক। অশ্লীল বাক্যৰ ধুমুহা বৈ গৈছিল ৰাতিৰ সদৰ থানাত। অদিতিও মনে মনে থকা নাছিল। মৰিবলৈ ভয় লগা নাছিল অদিতিৰ, হেৰুৱাবলৈ ভয় লগা নাছিল। প্ৰলয় গোস্বামীৰ সন্মুখত থিয় হৈ সমান শক্তিৰে প্ৰত্যুত্তৰ দিছিল অদিতিয়ে। স্তব্ধ হৈ পৰিছিল সদৰ থানা। বাহিৰত মাত্ৰ কোনোবা চিপাহীৰ হাত চাপৰিৰ শব্দ শুনিছিল অদিতিয়ে। অদিতি জানিছিল সেই ঠাইটো অকলশৰীয়া নহয় অদিতিহঁত, তাতো আছে দেশক ভালপোৱা মানুহ। প্ৰলয় গোস্বামীয়ে হাত তুলিলে। ক'ৰবাৰ পৰা উৰি আহিব পাৰে 303 ৰাইফলৰ গুলি। হয়তো সেই কথা প্ৰলয় গোস্বামীয়েও জানিছিল। নিজৰ উত্তাপ সামৰি সামৰি তেওঁ কৈছিল, চাই ল'ম। তাৰপিছত অদিতিক জেললৈ লৈ গৈছিল। ইখন জেলৰ পৰা সিখন জেললৈ নিয়াৰ সময়ত থানাৰ লকআপত পুলিচ ৰিজাৰ্ভত ৰাখি মানসিকভাৱে হাৰাশাস্তি কৰিছিল, খাবলৈ নিদিছিল। সেই প্ৰলয় গোস্বামীক মন্ত্ৰীৰ কোৱাৰ্টাৰৰ ড্ৰয়িং ৰুমলৈ মাতি আনি সসন্মানে কথা পাতি আছিল চন্দনে। দেখি প্ৰচণ্ড বিস্ময় আৰু ক্ৰোধত প্ৰথমতে নিৰ্বাক হৈ গৈছিল অদিতি। তাৰপিছত জ্বলি উঠিছিল।
অদিতিক দেখি উচপ খাই উঠিছিল প্ৰলয় গোস্বামী। ওলাই যাবলৈ ঘপকৈ উঠি আহিছিল চিভিল ড্ৰেছত থকা মানুহজন, কিন্তু দুৱাৰ মুখত থিয় হৈ আছিল অদিতি। ওলাই যোৱাৰ উপায় নাছিল। হেমেনা হেমিনীকৈ নমস্কাৰ জনাইছিল প্ৰলয় গোস্বামীয়ে। ওপৰৱালা মিনিষ্টাৰৰ ঘৈণীয়েক মেডাম অদিতি চৌধুৰীক, আপুনি ইয়াত কিয়? ছাৰক লগ ধৰিবলৈ আহিছিলোঁ, কাম এটা আছিল। কি কাম? পিকেটিংকাৰীক গুলিয়াই মৰাৰ ক্লিয়াৰিফিকেশ্যন দিয়া, জাষ্টিফাই কৰা নে কি কাম? আহ অদিতি, তেখেত এজন ডি আই জি মিনিষ্টাৰৰ ওচৰলৈ আহিছে। তুমি হোম মিনিষ্টাৰ নেকি চন্দন? তুমি মিনিষ্টাৰ ঠিক আছে, কিন্তু এইজন মানুহে আমাৰ পাঁচজনকৈ ল'ৰা গুলিয়াই মাৰিছিল, বহুত মানুহক ঘূনীয়া কৰিছিল, টৰ্চাৰ কৰিছিল, পাহৰি গৈছা? তাক পানিছমেণ্ট নিদি ডি আই জিলৈ প্ৰমোশ্যন দিছা, এয়াই তোমালোকৰ কমিটমেণ্ট? চিচি, আৰু আপুনি লাজ নালাগে এইখন ঘৰলৈ আহিবলৈ? মোক কি কৈছিল সদৰ থানাত কম নেকি? আমাক কেনেকৈ অত্যাচাৰ কৰিছিল কম নেকি? তলমূৰ কৰি ৰৈ আছিল মানুহজন। কি কৈছিল আপুনি, মনত আছে? ভৰিৰে গচকি পেলাব, আমাক শেষ কৰি পেলাব। এতিয়া কওক, কাৰ জয় হ'ল? কাৰ? ডেফিনেটলি আপোনালোকৰে হ'ল, মানুহজনে হেমেকি যোৱা মাতেৰে কৈছিল। যাওক, ওলাই যাওক, আৰু এই ঘৰত ভৰি নথ'ব। আপুনি ভৰি থোৱাৰ কাৰণে মই এই ঘৰৰ মজিয়া ধুব লাগিব। যাওক, ওলাই যাওক। মন্ত্ৰী চন্ত্ৰী মই নামানো, ইয়াত ময়ো থাকোঁ। মই অদিতি চৌধুৰী। অঁ, যোৱাৰ আগত কৈ যাওঁ, কিয় আহিছিল জানিব লাগিব। আপোনাৰ দৰে হত্যাকাৰী এটা কিয় আহিছিল জানিব লাগিব। কিয় আহিছিল চন্দন এই বদমাছটো, কোৱা, ক'ব লাগিব। অদিতিৰ উগ্ৰ মূৰ্তি দেখি নিষ্প্ৰক্ষ হৈ গৈছিল চন্দন। লাহেকৈ কৈছিল, ৰিটায়াৰ কৰিবলৈ এমাহ আছে, তাৰপিছত এ পি এছ চিৰ মেম্বাৰ লাগে মোক ৰিকুৱেষ্ট কৰিবলৈ। ল'ৰাৰ জাকটোৱে প্ৰথমতে সমস্বৰে হাঁহি উঠিছিল, তাৰপাছত দপকৈ জ্বলি উঠিছিল। সিহঁতে মুখত যি আহে তাকেই কৈছিল তলমূৰ কৰি ওলাই গুচি গৈছিল প্ৰলয় গোস্বামী। সেইটোৱেই আছিল অদিতিয়ে পোৱা প্ৰথমটো ডাঙৰ আঘাত। ৰাজনীতিক সংগ্ৰামৰ মঞ্চলৈ ৰূপান্তৰিত কৰাৰ শপত খোৱা আন্দোলনকাৰী চন্দনৰ আপোচকামী মনোভাৱ দিয়া প্ৰথম আঘাত। অদিতিয়ে ভাবিব পৰা নাছিল প্ৰলয় গোস্বামীৰ দৰে এজন অত্যাচাৰী পুলিচ বিষয়া কেনেকৈ ড্ৰয়িং ৰুমত বহুৱাই কথা পাতিব চন্দনে। সেইদিনা প্ৰথম চন্দনৰ লগত তুমুল তৰ্ক হৈছিল অদিতিৰ। কি কৰিম মই, আহিব খুজিলে নাহিব বুলি ক'ম নেকি? খঙেৰে কৈছিল চন্দনে, ক'বা, দছ ৰুমত ক'ব লাগিব। তুমি তোমালোক কি মানুহে, এই মানুহটোক প্ৰমোশ্যন দিছা? তোমালোকৰ প্ৰথম কাম আছিল তাৰ মূৰৰ টুপি, কান্ধৰ ষ্টাৰ, কঁকালৰ পিষ্টল কাঢ়িলৈ তাৰ বিৰুদ্ধে এনকোৱাৰী দিয়া। তাৰ সলনি কি দিলা? প্ৰমোশ্যন মই দিছোঁ নেকি? হোমে দিছে, চিফে দিছে, মই একো কৰিব নোৱাৰোঁ। কিয়? কিয় নোৱাৰা? হোম মিনিষ্টাৰৰ চিফ মিনিষ্টাৰৰ টেবুলত ভুকুৱাই ক'ব লাগিব, নুশুনিলে প্ৰেছ মাতি ক'ব লাগিব, ৰাইজৰ মাজলৈ গৈ ক'ব লাগিব। কি ভাবিছা তোমালোকে নিজকে, মন্ত্ৰী, চৰকাৰ, আৰু সেই গুলি খোৱা মানুহবোৰ কি, ঘূনীয়া হোৱা মানুহবোৰ কি, আমাৰ দৰে আন্দোলনকাৰীবোৰ কি, তোমালোকৰ সোণৰ ৰথৰ চকা, তোমালোকক কঢ়িয়াই নিয়া দোলাভাৰী? বন্ধুসকল, এই সময় সেই সময় উপন্যাসখনৰ ন নম্বৰ খণ্ডটোৰ আৰু কেইখনমান পেজ আছে, সেই পেজকেইখন মই কাইলৈ দিম, কাৰণ ভিডিঅ'টো যথেষ্ট দীঘলীয়া হয়, গোটেইখিনি একেবাৰে পঢ়ি দিলে, গতিকে ন নম্বৰ খণ্ডটো বহুত ইণ্টাৰেষ্টিং হয়, আপোনালোকে গম পাইছেই। নেক্সট পাৰ্টটো চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো দবাই থ'ব, যাতে ভিডিঅ'টো আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায়। ধন্যবাদ।